الحمد لله الحمد لله وكفى وسلام على عباده الذين نصطفى أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير وقال تعالى أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون زي تو آيات قرآن حسين وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير الله تبارك وتعالى فرماي سيزه من هر پر جمان پر مصیبت و خنتی پر آهے پریشانی پر آهے حقل پر تولوکر نیزر کو کر مر دارا ہے اللہ ہے او بیحت دیئے با اللہ لعنات پر زودی امی زودی اللہ حکم احکام زودی ٹھیک پھل دورے مانیلو ہے تیر زینے کوئی اللہ ہے حکم کری سے زودی امی ہی پر آخرے آخرے مانیلو ہے تیر جنتے امر پرات اللہ ہے رحمت نازل پرلی ہے تیر সেই কারণে কইছে ওয়ামা আসাবাকুম মিন মুসিবাতিন ফাবিমা কাসাবাত আইদিকুম যে সকলবর মানুহর উপর যে মুসিবত অশান্তি পেরেশানি ফিতনা ফাসাদ আজি মুসলমানর উপর অত্যাচার সকলবর আমার কুকর্মর দ্বারাই আমার নিজর হাতর কুকর্মর দ্বারাই যদি আমি আমার হাতর দ্বারাই আমার ফরিদ দ্বারাই যদি আমি আল্লাহর কামত খরচ করিলে হেতে আল্লাহর লগত মহব্বত থাকিলে হেতেন নবীজি সাল্লাল্লাহু আলাইহি সাল্লামর তরিকা মোতাবেক চলিলে হেতেন তেন্তে আমার উপর সেই অশান্তিবর নাহিলে হেতেন সেই কারণে আল্লাহে খুদ নিজে কৈছে যে তোমালোকৰ কুকৰ্মৰ দ্বাৰা মই তোমালোকক এনেই বেকাৰ অবিহাব লানাত দিবলৈ মোৰ কোনো ধৰণৰ ইচ্ছা নাই কিন্তু তোমালোকে যে জীৱৰ কাম কৰি আছা সীমা পাৰ হৈ গৈছা আল্লাহে যি সীমা বান্ধি দিছে আমি সেই সীমা উলংঘ কৰি অন্য ৰাস্তাত গৈ আছো সেইকাৰণে আল্লাহ তাবাৰক তালাই কৈছে চাৰি পাৰাত ৱাক্তাছিমু বিহাবিলিল্লাহি জামিআ ৱা লা তাফাৰ্ৰাকু কৈছে মোৰ হুকুম আহকাম বিলাক মোৰ ৰছীডাল মোৰ নবীজী ছাল্লাল্লাহু আলাইহি ছাল্লামৰ তৰিকা মোতাবিক তোমালোকে মজবুতৰ হৈকে চলি ৰাখা যেতিয়াই আমি আল্লাহৰ হুকুম আহকামবোৰ মজবুতৰ হৈতে ধৰি ৰাখিম তেনেহ'লে আমি নিশ্চয় কামিয়াব হ'ব পাৰিম কিন্তু আমি আজি বৰ দুখৰ বিষয় তো আল্লাহৰ সেই ৰছীডাল আমি ভালদৰে ধৰিব পৰা নাই আল্লাহে যিবোৰ হুকুম কৰিছে যিবোৰ যি পদ্ধতিত চলিবলৈ দিছে ইয়াতে আমাৰ কি কৈ আছে তো আমি সেইবোৰ মানিব পৰা নাই যাৰ কাৰণে আমি লাঞ্ছিত বঞ্চিত হ'ব লগা হৈছে সেইকাৰণে আল্লাহ তাবাৰক তাআলা কৈছে আফা হাসিবতুম আন্নামা খলাকনাকুম আবাসাও ওয়া আন্নাকুম ইলাইনা লা তুরজাউন যে তোমালোকে ভাবিছা নেকি যে তোমালোকক মই এনাই বেকার অনর্থক সৃষ্টি কৰিছো ওয়া ইলাইনা লা তুরজাউন আৰু কৈছে তোমালোকে ভাবিছা নেকি যে তোমালোকক এদিন যে এই দুনিয়াৰ বুকুৰ পৰাই উভতাই নানিম ইয়াৰ দলিল আল্লাহ তাবাৰক তাআলাই সূৰা মুলুকত দিয়েছে আল্লাযী খলাকাল মাউতা ওয়াল হায়াতা লিয়াব্লুয়াকুম আইয়ুকুম আহসানু আমালা যে মানুহক হায়াত আৰু জিন্দেগি এই কাৰণে দিছে তাকে দুনিয়াৰ বুকুত আহি তেওঁলোকে কিমান ভাল কাম লৈ যাব পাৰে আল্লাহৰ উদ্দেশ্য হৈছে সেইটো যিসকলে ভাল কাম কৰিব সেই সকলে কামিয়াব হৈ যাব যদি আমি এই দুনিয়াৰ বুকুত যদি আমি ভাল নম্বৰ লৈ ভাল কামবোৰ লৈ যদি আমি দুনিয়াৰ বুকুৰ পৰা যাব নোৱাৰিম তেনেহ'লে সেই কবাৰত যিবিলাক ভয়ংকৰ ভয়ংকৰ আজাব ৰাখিছে সেইবিলাকত আমি কি কৰিব লাগিব ফাঁচি যাব লাগিব আমাৰ দুৱকান্তত আল্লাহ তাবাৰক তাআলাই ফিৰিস্তা নিযুক্ত কৰি দিছে নিৰ্দিষ্ট কৰি দিছে তো সেই ফিৰিস্তাই আমি কি কৰি আছো কি কৰা নাই হাল হাৰাতত তেওঁলোকে লিখি আছে তেওঁলোকৰ কাম তেওঁলোকে কৰি আছে যদি আমি বেয়া কাম কৰিছো বাও হাতৰ ফিৰিস্তাই লিখি আছে আৰু যদি আমি ভাল কাম কৰিছো ভাল কামৰ ইৰাদা কৰিছো নিয়াত কৰি লৈছো তেন্তে সেই ফিৰিস্তাই সৌ হাতৰ ফিৰিস্তাই তেওঁৰ লিষ্টত লিখি আছে যে এজন ব্যক্তিয়ে আজিৰ দিনটোত আজিৰ তাৰিখত
খালাত কামাতা করিছে বা ফালেতা কামর ইরাদা করিছে নিয়ত করিছে তো হে কাল কিয়ামতর দিন এখন আপোনাক সেই লিস্টখন দেখুৱাই দিয়া হ'ব যে অমুক তারিখৰ দিনাই অমুক তারিখে যে তুমি ভাল কাম কৰিছিলা সেই আমলটো আজি তুমি চাই লোৱা হয়তো সেই আমলটোৰ দ্বাৰা কিছুমানে জান্নাতত যাব পাৰিব আৰু হয়তো কিছুমানৰ বাদ আখলাকৰ কাৰণে বাদ আমলৰ কাৰণে হে লিজ যেতিয়াই দেখুৱাই দিয়া হ'ব সেই আমলৰ দ্বাৰাই হয়তো কিছুমানে জাহান্নামত যাবলগীয়া হ'ব পাৰে সেইকাৰণে কৈছে আল্লাহ তাবাৰক তাআলা হাদিছত নবীজী ছাল্লাল্লাহু আলাইহি ওয়াছাল্লামৰ মাধ্যমত কৈছে মানুহৰ কৈছে এনেকুৱা হিচাপ ল'ব কেতিয়াবাই কৈছে যদি কেতিয়াবা আমি সাধাৰণ এখন গাড়ীত যাওঁ তো কোনো ধৰণৰ সেই এজন ব্যক্তিক কেতিয়াও চিনিয়ে নাপাওঁ তো সেই ব্যক্তিজনৰ লগত যেতিয়া আমি কথা বতৰা কম পাঁচ মিনিট দহ মিনিট যে আমি কথা কম অচিনাকি অচিনাকি মানুহ এটাৰ লগত যেতিয়া আমি কথা পাতিম তো সেইখিনি সময় সেই পাঁচ মিনিট সময় যে আমি কি কথা পাতিছোঁ ভাল কথা পাতিছোঁ নে বেয়া কথা পাতিছোঁ সেইখিনিৰো হিচাপ ল'ব আল্লাহ তাআলা হালাকে সেইজন মানুহক কেতিয়াও চিনিয়ে নাপাওঁ কিন্তু সেই তারিখত সেই সময়ত সেই গাড়ীত যি সময়ত আমি সেই কথাখিনি পাতিছিলোঁ সেইখিনিৰ আল্লাহ তাবাৰক তাআলাই হিচাপ ল'ব সেইকাৰণে আল্লাহ তাবাৰক তাআলাই কৈছে ওমাই ইয়ামাল মিছকালা জাররাতিন খাইরান ইয়ারা ওমাই ইয়ামাল মিছকালা জাররাতিন শাররান ইয়ারা জাররা বরাবর খরিহাৰ পৰিমাণে যদি তুমি ভাল কাম কৰিছা সেইখিনিৰ হিচাপ লোৱা হ'ব আৰু খরিহাৰ পৰিমাণে যদি বেয়া কাম কৰিছা তাৰো হিচাপ লোৱা হ'ব জাররা বরাবর সৰুতকৈ সৰু অলপ যদি বেয়া কাম কৰিছা সেইখিনিৰো হিচাপ লোৱা হ'ব আৰু যদি আল্লাহে ধৰিব লাগে তো কৈছে আল্লাহৰ শাস্তি আল্লাহৰ পাৱাৰ এনেকুৱা পাৱাৰ হয় ওয়াসিআ কুরসিয়্যুহু সামাওয়াতি ওয়াল আরদ আল কিয়ামতৰ দিনাখন যেতিয়া আল্লাহে তেওঁৰ কুরসিত বহিব তেওঁ আৰজ কৰিব হে দুনিয়াৰ বাদশাহসকল হে দুনিয়াৰ লিডাৰসকল হে দুনিয়াৰ মন্ত্ৰীসকল তোমালোকে দুনিয়াৰ বুকুত যে নিজকে সম্ভালি মাৰি কৈছিলা যে মই সকলোতকৈ ডাঙৰ হয় মই সকলোতকৈ লিডাৰ হয় ডাঙৰ পণ্ডিত হয় তো আল্লাহে সেই কুরসিত বহিব আৰু আপোনাক মোক কি কৰিব সুধিব যদি আমি সেই বাদশাহ হয় যদি আমি ডাঙৰ পণ্ডিত হয় ডাঙৰ ডাঙৰ কথা কৈ যে মানুহৰ আগত আমি কৈ ফুৰে যে মই বহুত ডাঙৰ ব্যক্তি হয় মোৰ কথা সকলোৱে শুনে তো সেইদিনাখন আল্লাহে কি কৰিব খঙত সুধিব ওয়াসিআ কুরসিয়্যুহু সামাওয়াতি ওয়াল আরদ হে আসমানৰ ওপৰত আল্লাহে তেওঁৰ কুরসিত বহিব আৰু কুরসিত বহি তেওঁৰ জুল জালাল কৈছে তেওঁৰ খঙত আল্লাহে সেইদিনাখন খং কৰিব আৰু খঙৰ দ্বাৰাই আল্লাহ তাবাৰক তাআলাই মানুহক প্ৰশ্ন কৰিব আৰু সেই প্ৰশ্নত কৈছে সকলো মানুহক পাঁচটা প্ৰশ্ন কৰা হ'ব আৰু যেতিয়ালৈকে সেই প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিব কৈছে আপুনি মই এক খোজ এক কদম আগবাঢ়ি যাব নোৱাৰিম সেই প্ৰশ্ন পাঁচটা প্ৰশ্নৰ যেতিয়া আমি যেতিয়ালৈকে উত্তৰ দিব নোৱাৰিম না এক খোজ একফালে না এক খোজ একদম পিছফালে আহিব পাৰিম তাৰ পৰা হিলিব নোৱাৰিম তাৰে ভিতৰত কৈছে এক নম্বৰ আমি যে দুনিয়াৰ বুকুত আমাক যে আল্লাহ তাবাৰক তাআলাই এটা ধুনীয়া জিন্দগী দান কৰিলে সৰুৰ পৰাই মাৰ গৰ্ভৰ দ্বাৰাই আল্লাহ ৰব্বুল ইজ্জতে আপোনাক মোক এটা ধুনীয়া জীৱন দান কৰিলে বহুত এনেকুৱা ব্যক্তি আছে মাৰ গৰ্ভত মৃত্যু হৈ যায় কৈছে এইবোৰ সকলোবোৰ আল্লাহৰ কুদৰাতৰ খেলা হয় তো আপোনাক মোক বাচি বাচি আনি এই দুনিয়াৰ বুকুত এটা ধুনীয়া জিন্দগী দান কৰিছে কিন্তু হালাকে যেতিয়া আলামে আল্লাহত ৰুহ জগতত আপুনি মই আছিলোঁ কিন্তু আপুনি মই সকলোৱে আল্লাহৰ ওচৰত জবাব দিছিলোঁ যে আলাস্তু বিৰব্বিকুম যে মই তোমালোকৰ ৰব হয়নে নহয় তেতিয়া আমি আল্লাহৰ সন্মুখত দেখিবলৈ পাইছিলোঁ বা আল্লাহৰ আৱাজ আমাৰ সন্মুখত পৰিছিল আল্লাহৰ অস্তিত্ব আমাৰ সন্মুখত আছিল তো আমাৰ সকলো ৰূহে আপুনি মই আল্লাহৰ ওচৰত লগে লগে জবাব দিছিলোঁ কলো বালা শ্বাহিদনা আপুনি আমাৰ ৰব হয় তো সেই দুনিয়াৰ বুকুত আহি আমি সেই আল্লাহক পাহৰি গৈছোঁ তো সেই যে আমাক ধুনীয়া এটা জিন্দগী দান কৰিলে প্ৰথম প্ৰথম আমাক প্ৰশ্ন কৰিব যে আপোনাক তোমালোকক এটা মই যে ধুনীয়া এটা জিন্দগী দান কৰিছোঁ সেই জিন্দগীটো কেনেকৈ ব্যয় কৰিলা তাৰ হিচাপ ল'ব সৰুৰ পৰাই ডাঙৰ দীঘল হৈ ষাঠি সত্তৰ বছৰ এটা তোমালোকক জীৱন দান কৰিছোঁ সেই জীৱনটো সময়ছোৱাত কি কামত খৰচ কৰিলা কি কামত ব্যয় কৰিছা ভাল কামত নে বেয়া কামত যদি আপুনি মই ভাল কামত খৰচ কৰিছোঁ ভাল কামত গৈছোঁ
তে হেই দিনাখন আমি কি করিব পারিম জবাব দিব পারিম হেই কারণে আমি হেই জবাব তো হেই উত্তর তো আমি দুনিয়ার বুকুত লৈ যাব লাগিব আর দুই নম্বরতে কইছে দুই নম্বর প্রশ্ন তো হইছে যে তোমালোকক যে এটা ধুনিয়া জীবন দান করিলো জিন্দেগি দান করিছো তার ভিতর তোমালোকক এটা জওয়ান কাল জওয়ান কাল এটা দান করিছো তো হেইখিনি সময়ত যদি কোনোবা ব্যক্তিয়ে যদি তেওঁৰ দ্বাৰা ইৰাদা কৰে জবান ব্যক্তিসকলে নজোৱান সকলে যে আমাৰ গাঁৱত বা আমাৰ দ্বাৰাই আৰু কেতিয়াও বেয়া কাম হ'ব নোৱাৰে তো তেওঁ যদি ইৰাদা কৰি লয় চাৰিজন পাঁচজন ব্যক্তিয়ে যুৱক ভায়ে তেনেহ'লে সেই গাঁৱত কেতিয়াও বেয়া কাম হ'ব নোৱাৰে কিন্তু বৰ আফচোচৰ বিষয় আজি বৰ্তমান সমাজত কিন্তু আমাৰ ডেকাসকল আগবাঢ়ি নাহে পিছ পৰি থাকে ভাল কামত সেইকাৰণে আল্লাহ তাবাৰক তালাই আপোনাক সেই জবান কাল কি কামত খৰচ কৰিলোঁ কি কামত ব্যয় কৰিলোঁ সেই জবান কালৰ প্ৰশ্ন কৰিব আৰু হিচাপ দিব লাগিব তো সেই হিচাপটো আমি দুনিয়াৰ বুকুৰ পৰা লৈ যাব লাগিব সেইকাৰণে আল্লাহ তাবাৰক তালাই সূৰা মুলুকত কৈছে আল্লাযী খলাকাল মাউতা ৱাল হায়াতা লিয়াব্লুৱাকুম আইয়ুকুম আহছানু আমালা যে মই মানুহক হায়াত আৰু জিন্দগী এইকাৰণে দান কৰিছোঁ যে সেই দুনিয়াৰ বুকুত সেই জিন্দগীৰ সময়ছোৱাত যে তেওঁলোকে ভাল কাম লৈ আহিব পাৰে যদি আমি এই ভাল কাম লৈ যাব নোৱাৰোঁ তেনেহ'লে সেই পাঁচটা প্ৰশ্নৰ উত্তৰ আমি কেতিয়াও দিবই নোৱাৰিম তো তিনি নম্বৰত হৈছে যে আমি ধন সম্পদ টকা পইচা যে আমি উপাৰ্জন কৰিছোঁ লাভৱান হ'ব পাৰিছোঁ ডাঙৰ ডাঙৰ ব্যক্তি হ'বলৈ পাৰিছোঁ আমাৰ ভিতৰত টকা পইচা আছে মাটি বহুত মাটি আছে ডাঙৰ ডাঙৰ অট্টালিকা আছে ঘৰ আছে তো সেইবিলাক কেনেকৈ আমি উপাৰ্জন কৰিছোঁ হালাল নে হাৰাম যদি আপুনি মই হালাল কাম উপাৰ্জন কৰিছোঁ তেনেহ'লে আমি লগে লগে উত্তৰ দিব পাৰিম যে মই হালাল পন্থাৰে আমি উপাৰ্জন কৰিছোঁ আৰু যদি হাৰামৰ দ্বাৰাই উপাৰ্জন কৰোঁ তেনেহ'লে আমি ফাঁচি যাব লাগিব সেইকাৰণে আমাৰ যিবিলাক ব্যক্তিৰ ধন সম্পদ টকা পইচা থাকে তো সকলোবোৰ আমি নিজৰ ঘৰৰ পৰিয়ালবৰ্গত নিজৰ ৰিষ্টাদাৰসকলৰ কোনোবাই যদি দুখীয়া আছে নিচলা আছে মিচকিন আছে তো সেইসকলক যাতে আমি ভগাই দিওঁ যিসকল গরিব ব্যক্তি তেওঁলোকক যাতে আমি দান কৰোঁ আৰু তিনি নম্বৰ প্ৰশ্নটো হৈছে যে ধন সম্পদ কেনেকৈ উপাৰ্জন কৰিলা হালাল নে হাৰাম তো চাৰি নম্বৰ প্ৰশ্নটো হৈছে যে সেই ধন সম্পদ যে টকা পইচা লাভৱান কৰিছা উপাৰ্জন কৰিছা সেই টকা পইচাবোৰ কি কামত খৰচ কৰিলা চাৰি নম্বৰ প্ৰশ্ন ভাল কামত নে বেয়া কামত যদি আপুনি মই ভাল কামত খৰচ কৰোঁ আল্লাহৰ ৰাস্তাত যদি খৰচ কৰোঁ আমি সেই জবাবটো দিব পাৰিম সেইকাৰণে সেই উত্তৰটো আমি দুনিয়াৰ বুকুত লৈ যাব লাগিব দুনিয়াৰ বুকুৰ পৰা লৈ যাব লাগিব চাৰি নম্বৰ প্ৰশ্ন হৈছে যে সেই ধন সম্পদ টকা পইচা আমি কেনেকৈ উপাৰ্জন তিনি নম্বৰ কেনেকৈ উপাৰ্জন কৰিলোঁ চাৰি নম্বৰ হৈছে সেই ধন সম্পদবোৰ কি কামত খৰচ কৰিলোঁ তো পাঁচ নম্বৰ হৈছে যে আমি আমাৰ ভিতৰত যিখিনি ইলিম থাকে যিখিনি জ্ঞান থাকে যিখিনি শিকোঁ যদি আমি এটা শব্দ এটা কলিমা যদি শিকিছোঁ সেইখিনিৰ ওপৰত কিমান আমল কৰিছোঁ কিন্তু আমি বৰ্তমান সমাজত বহুতেই জানো বহুতৰে অলপ অলপ হ'লেও জ্ঞান আছে নামাজ শিক্ষাত নহওক যিহত নহওক বা মানুহৰ মুখতে নহওক তো সকলোৱে জানো অলপ অলপ যে আমি নামাজ নপঢ়িলে কিমান শাস্তি আছে আল্লাহৰ হুকুম আহকাম নামানিলে যে আমি জাহান্নামত যাব লাগিব সকলোৱে জানো সকলো হাৰ মুছলমানে জানে এই বস্তুটো কিন্তু তাৰ ওপৰত আমি আমল কৰা মানুহ নাই তো সেই আমল যে নকৰোঁ সেই বস্তুটো আমাক সুধিব যে তোমালোকে যে গম পাইছিলা বা শিকিছিলা বা অলপ তোমালোকৰ ভিতৰত ইলিম আছিল জ্ঞান আছিল তো সেই জ্ঞানৰ ওপৰত বা সেই ইলিমখিনিৰ ওপৰত কিমান বৰ আমল কৰিছা সেইকাৰণে ষোল্ল নম্বৰ পাৰাত আল্লাহ তাবাৰক তাআলাই ফৰমাইছে ফামান কানা ইয়াৰজু লিকা ৰব্বিহি ফালইআমাল আমালান ছালিহা যদি মই আল্লাহক তোমালোকে পাবলৈ বিচাৰাম তোমালোকৰ আমলবোৰ শুদ্ধ কৰি লোৱা তোমালোকে ভাল আমল কৰা মই যদি আল্লাহক তোমালোকৰ বা বিচাৰিব বিচাৰিছা মই আল্লাহক যদি আল্লাহৰ লগত বন্ধুত্ব কৰিবলৈ বিচাৰিছা তেনেহ'লে তোমালোকৰ আমলবোৰ ছালিহা ভাল কৰা ভাল পদ্ধতিৰে তোমালোকে আমলবোৰ কৰা যেনেকৈ আল্লাহে হুকুম কৰিছে শৰিয়াতে কি কৈছে আমি সকলো বস্তুতে আমি শৰিয়াত মোতাবিক কৰিব লাগিব
সেইকাৰণে আল্লাহ তাবাৰক তাআলাই যে কৈছে ওয়ামা খলাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন মানুহক যে একমাত্র ইবাদতৰ কাৰণে পঠাইছে তো যদি আমি সকল আহাৰ খালাতো পুৱাৰ পৰা গধূলি লৈকে যদি আল্লাহৰ হুকুমত শরিয়তে কি কৈ আছে নবীজি সাল্লাল্লাহু আলাইহি সাল্লামৰ তৰিকাত কি কৈ আছে হেবিলাক যদি আমি বিশ্বাস কৰি চলো চলাফুৰা কৰো তেন্তে সকলোবোৰ ইবাদতত পৰিণত হ'ব অন্ততা যদি আমি হে কামত নকৰো তেনে হলে আপুনি মই শয়তানৰ ৰাস্তাত গুচি যাম বা ফস্ত ৰাস্তাত গুচি যাম তো হে কাৰণে যিখিনি কলো সকলোকে এইখিনিৰ ওপৰত আপোনাক মোক বেছি বেছি আমল কৰাৰ তৌফিক দান কৰক আমিন